কলকাতা কাণ্ডই এতিয়া জোকাৰিছে দেশ। আৰ্জিকৰ চিকিৎসা মহাবিদ্যালয়ত সংঘটিত জঘন্য ঘটনাৰ বাবে এতিয়া দেশজুৰি প্ৰতিবাদ সাব্যস্ত কৰিছে সকলো স্তৰৰ মহিলা যুৱতী। যিহেতু এই ঘটনাৰ পিছতেই বিশেষকৈ মহিলা চিকিৎসকসকলৰ সুৰক্ষা আৰু নিৰাপত্তাৰ দিশটোক লৈ সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে। যিসকল চিকিৎসকে যিসকল মহিলা চিকিৎসকে বিশেষকৈ নিশাৰ ভাগত কৰ্তব্য পালন কৰে সেইসকল মহিলা চিকিৎসকক কোনে দিব নিৰাপত্তা, কোনে দিব তেওঁলোকক সুৰক্ষা? এই প্ৰশ্ন এতিয়া উত্থাপন হৈছে, সমগ্ৰ দেশজুৰি প্ৰতিবাদ সাব্যস্ত হৈছে। এই সমগ্ৰ ঘটনাই প্ৰত্যেকগৰাকী যুৱতী প্ৰত্যেকগৰাকী মহিলাক চুই গৈছে। দেশ জোকাৰি যোৱা এই ঘটনাৰ পিছতে এতিয়া বংগ চৰকাৰে গ্ৰহণ কৰিছে এটা নতুন ব্যৱস্থা। বিশেষকৈ নিশা কৰ্তব্য পালন কৰা মহিলা চিকিৎসকসকলৰ বাবে গ্ৰহণ কৰা হৈছে এটা নতুন পদক্ষেপ। হেল্পাৰ্ছ অফ নাইট শীৰ্ষক এটা বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে বংগ চৰকাৰে, যাৰ জৰিয়তে মহিলা চিকিৎসকসকল যিসকলে নিশাৰ ভাগত দায়িত্ব পালন কৰে, নিশাৰ ভাগত কৰ্তব্য পালন কৰে, চিকিৎসালয় হওক, চিকিৎসা মহাবিদ্যালয় হওক, ব্যক্তিগত চিকিৎসালয় হওক, হাস্পতাল হওক, য'তে তেওঁলোকে কৰ্তব্য পালন কৰিব, সেইসকলে এই এপৰ জৰিয়তে, এই বিশেষ ব্যৱস্থাৰ জৰিয়তে তেওঁলোকক সুৰক্ষা প্ৰদান কৰা হ'ব। এই বিশেষ ব্যৱস্থাত কি কি থাকিব? এই বিশেষ ব্যৱস্থাত থাকিব যে কৰ্মৰত মহিলাসকলৰ বাবে নিৰ্ধাৰিত শৌচালয়ৰ ব্যৱস্থা থাকিব। য'ত তেওঁলোকে কাম কৰিব তাত যাতে CCTV-ৰ কেমেৰাৰ ভিতৰত থাকে বা সেই সুৰক্ষা বা নিৰাপত্তাৰ ব্যৱস্থা থাকে, সেইটো নিশ্চিত কৰা হ'ব। তাৰ লগতে মহিলা চিকিৎসকসকলৰ যি দায়িত্ব বা কৰ্তব্যৰ সময়সীমা শ্বিফ্টিং, সেয়া 12 ঘণ্টা হ'ব। লগতে কৰ্মক্ষেত্ৰত পুৰুষেই হওক বা মহিলাই হওক চিকিৎসকসকলক নিৰাপত্তা প্ৰদান কৰা হ'ব। এলাৰ্ম ক্লকৰ জৰিয়তে এটা বিশেষ ডিভাইচ মোবাইলত এটা এপ ডাউনলোড কৰিব লাগিব মহিলাসকলে, যাৰ সৈতে স্থানীয় আৰক্ষী থানাৰ সংযোগ থাকিব। চিকিৎসালয় বা চিকিৎসা মহাবিদ্যালয়ত সকলোৱে পৰিচয় পত্ৰ লগত ৰখাটো বাধ্যতামূলক হ'ব। তাৰ লগতে কৰ্মক্ষেত্ৰত যিহেতু মহিলা চিকিৎসকসকল যদি যৌন নিৰ্যাতনৰ সন্মুখীন হয়, সেই কথা আলোচনা কৰিবলৈ এখন বিশেষ কমিটি থাকিব লাগিব। ইয়াৰ উপৰি নিশাৰ ভাগত যাতে মহিলাসকলে অকলে কাম নকৰে, তেওঁলোকে জোৰা হৈ বা দলত যাতে কাম কৰে, আৰু তাৰ লগতে ইজনে সিজনৰ গতিবিধি যাতে প্ৰতি মুহূৰ্তত গম পাই থাকে, সেই ধৰণৰ ব্যৱস্থাও কৰা হ'ব। এই বিশেষ ব্যৱস্থাত এই সকলোখিনি নীতি নিয়ম তাত সামৰি লোৱা হ'ব, আৰু ব্যক্তিগত যিসমূহ চিকিৎসালয় আছে সেই চিকিৎসালয়সমূহেও এই যি নতুন প্ৰটকল, সেই প্ৰটকল মানি চলিবলৈ বংগ চৰকাৰে বাধ্য কৰাইছে।